মাজুলীত অপ্রতিরোধ রূপত ভুবন গাঁও ষাঠি হাজারেরও অধিক ভোটার ব্যবধানত জয়ী হব ভুবন গাঁও। মাজুলীত উপস্থিত হয় মন্ত্রী পীয়ূষ হাজরিকার ঘোষণা। 99 নং মাজুলী সমষ্টির নির্বাচনী যুঁজ তুঙ্গত উঠিছে। সমষ্টিটোত বিজেপি সমর্থিত ভুবন গাঁওর বিজয় নিশ্চিত। বিজেপি বিরোধী শক্তির সমর্থিত প্রার্থী চিত্তরঞ্জন বসুমতারী কোনো কারণতে ফ্যাক্টর নহয় ভুবন গাঁওর। শনিবারে মাজুলীত উপস্থিত হয়ে অসম সরকারের জলসম্পদ মন্ত্রী পীয়ূষ হাজরিকার মন্তব্য। একো ফ্যাক্টর নাই তো ইলেকশন আপনার কৈ আছে যে 50,000 লিডত অলরেডি আছো ফ্যাক্টর কি হব পারে। 50,000 লিডত অলরেডি আছো ফ্যাক্টর কি হব পারে। কিন্তু মই কৈছো যে মই কৈছো আরো অল্প লিড কৰিব পাৰো নেকি আৰু মাজুলীৰ কাৰণে আৰু কিবা কাম কৰিবলৈ আছে যদি প্ৰতিশ্ৰুতি দিম প্ৰতিশ্ৰুতি পালন নকৰিম। মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত দিয়া মন্তব্য অনুসৰি ইতিমধ্যে ভুবন গাঁও জয় হৈছে। এতিয়া মাত্ৰ ভোটৰ ব্যৱধান বঢ়াবলৈহে সমষ্টিটোলৈ আহিছে মন্ত্ৰীগৰাকী। কেৱল ইমানেই নহয়, ভুবন গাঁওৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সম্পৰ্কে উল্লেখ কৰি মন্ত্ৰী হাজৰিকাই কয় যে অভিযোগ যিকোনো লোকৰ বিৰুদ্ধে উত্থাপন হ'ব পাৰে, কিন্তু সেই অভিযোগৰ সত্যতা সম্পৰ্কে জনতাক জনোৱাটোহে প্ৰকৃত কথা। অভিযোগহে ক'ৰবাত হেৰি হৈছে নেকি? অভিযোগৰ কথাটো কিয় কয়? ক'ৰবাত যদি কেতিয়াবা প্ৰমাণ হয় ইলেকশ্যন খেলিবই নোৱাৰে। অভিযোগটোতো সকলোৱে ঠিক হ'ব পাৰে, মই আপোনাৰ বিৰুদ্ধে কিবা এটা অভিযোগ দি দিওঁ সেইটো হ'ব নেকি? কথাটো অভিযোগ মোৰ বিৰুদ্ধে কোনোবাই দিব পাৰে, অভিযোগটো ডাঙৰ বস্তু নহয়। আজিকালি আমাৰ দেশত নিয়মটো কি হৈছে, অভিযোগত নহ'ব, যদি কোনোবা কনভিক্টেড হৈছে হি কান্ট ইভেন কণ্টেষ্ট ইন দ্য ইলেকশ্যন। ইফালে দেওবাৰে পুৱাৰ পৰা মন্ত্ৰীগৰাকীয়ে গড়মূৰ, উত্তৰ কমলাবাৰী, আউনীআটী আৰু দক্ষিণপাট সত্ৰ ভ্ৰমণ কৰি আশীষ গ্ৰহণ কৰে। এই সময়ছোৱাত মন্ত্ৰীগৰাকীক সংগ দিয়ে বিজেপি সমৰ্থিত প্ৰাৰ্থী ভুবন গাঁওৱে। মাজুলীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট মনু খানৰ সহযোগত শান্তনু কোঁৱৰ আৰু সৌৰভ নাথ, আছাম টকছ।